এটা নতুন ভিডিওলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিওটো বনাম ৰাখৰ ওপৰত। আমাৰ গাঁৱতে ৰাখ পাতিছে, একে ৰাখ চাবলৈ বুলি ওলালোঁ। বাকী বলক মোৰটো চাওঁ, লগতে আপোনালোককো দেখুৱাম বুলি ভাবিলোঁ। আজি ৰাখ নাও বিচাৰ ৰাখ কেনেকুৱা হয় জনাব। সকলোতো মাজুলীত যায় চাবলৈ। আজি মই ভাবিছোঁ নিজৰ ঘৰৰ ওচৰতে ৰাখ চাওঁ, আৰু বাকী কাইলৈ মোৰ ৰাখৰ পাৰ্টো আছে, সেইকাৰণে ৰাখৰ পাৰ্ট যদি যিমানটো পাৰোঁ মই আপোনালোকক দেখুৱাম। বাকী এতিয়া তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ওলাইছোঁ আৰু দেই, ৰেডি হৈ লৈছোঁ একদম সম্পূৰ্ণৰূপে। ৰেডি হৈ পেলাই এতিয়া আৰু ৰাখ চাবলৈ বুলি কৰক। এখন এখনকে লৈ লওঁ, মানে স্কুটি আছে, স্কুটি খালি নিনো, মানে বাইকখনকে চাইকেলখনকে লৈ যাওঁ। এছ এছ ওৱান এইখনে মোৰ এতিয়া মানে সাৰথি আৰু লৈ গৈছোঁ। লগৰটো ঘৰত থৈ ল'ম, থৈ পেলাই ৰাখ কৰি ল'ম অলপ। মাটি আছে, মাটি এইটো চাহ ওলাইছে, ওলাই হোৱাই নাই সম্পূৰ্ণকে। ৰাখৰ যিটো চিন চাম বুলি আহিছিলো ইমান সোনকালে, কিন্তু সেইটো এদায় হৈ গ'ল, সেইকাৰণে অকমান লাহে লাহে যাওঁ। আজি এই পাই গ'লো ৰাখৰ ওচৰ, তাতে আছে আই ৰান্ধনি ফুল।
আহি পেলাই বৰ্তমান লগৰ দুজনক পাই লওঁ। আমি মানে লগ চিনাকি হ'লোঁ, কেনেকৈ ওচৰৰ গাঁৱৰে হয়, কিন্তু চিনাকিটো মানে দৌৰিবলৈ গৈ পেলাই চিনাকি হ'লোঁ। নামটো কি আছিলে তোমাৰ, কৈ দিয়া? ভাস্কৰ। এয়া ভাস্কৰ। আৰু তোমাৰ নামটো কি আছিলে? ৰিকি। ৰিকি, ভাল বন্ধু হয়। তেখেতৰ নামটো মই আজিয়ে জানিছোঁ, কিন্তু মানে মুখৰ আগত দেখি থাকোঁ, পাৰে মাতি থাকোঁ, বাকী তেনেকৈয়ে চিনাকি হ'ল। বাকী ৰাগ চাবলৈ বুলি আহিলে তুমি, বাকী ৰাগ চালা নেকি? চাই আছোঁ। আচ্ছা, মই আহি পাইছোঁ ইয়াত, আৰু ৰাগ চালে ব্লকচোন চাওঁ বাকীকেইটা চিন কি কি হয়। বাকী আপোনালোকক যদি যিমান পাৰো চেষ্টা কৰিম দেখুৱাবলৈ, বাকী ব্লক কেনে। এয়া জুন্দা, এখেতো আজি ভাওঁ আছে নাৰদ ভাওঁ। এটা চিন কৰি হ'ল নেকি? ন এটা হ'ব লাগ, বেয়া ভাওঁটো একদম লাষ্ট টাইমত পাইছোঁ, প্ৰথম কৰিছোঁ, প্ৰথম কৰিছে, দেখুৱাব নোৱাৰিছে, ভালেই হৈছে, চবৰ মুখত ভালে হৈছে বুলি শুনিছোঁ। বাকী তেখেতক দেখুৱাই দিছে, নাৰদ ভাওঁ দুটা হৈছে। বাকী কেনেকুৱা লাগিলে কৰি? ভালেই লাগিলে, মই প্ৰথম কৰিছিলোঁ। আৰু এটা চিন আছে ন? বাকী আশা কৰিছোঁ সেইটো চিনো ভাল হয়। আমাৰ ভাওনাৰ লগতে জড়িত থকা সকলোখিনি খানাই হৈ আছে ন, খানা বনাই আছে, মানে ৰাস এদায় হোৱাৰ পিছত বাকী গোটেই সকলোখিনিৰ কাৰণে খানা ইয়াত হৈ আছে। বাকী ভাত দাইল ৰেডি হৈ গ'ল, এয়া হৈ গ'ল ৰেডি। এতিয়া চব্জি বনাই আছে ন? এইটো লেব্ৰা চব্জি, আমাৰ ভাত। এয়া ভাত হৈ গ'ল, ভাত আমি কাইলৈ খাম আৰু দেই, কাইলৈ মোৰ ভাও আছে। কাইলৈ বেলেগকৈ কৰিম আৰু, চব্জি বনি আছে, লেব্ৰা চব্জি। এবাৰ অকণমান নাঙি দিব নেকি? মাছ এইপিনে যোনটো সোমাই আছে যাওঁ, অকণমান দাঙি দিব নেকি? দাঙি দিব সিজিব লাগিব। চব অলপ টাইম লাগিব, চাবলৈ নাপালো, ভালেই হৈছে বুলি চবেই কৈছে। বাকী ভিডিঅ'টো চাব, চাবা, আৰু যদি মই ভিডিঅ' পাওঁ তেতিয়াহ'লে আপলোড কৰিম। আমাৰ তেখেতৰ হৈ গ'ল, তাই হৈ গ'ল ন, এই হৈ গ'ল, তাই লক্ষী পাৰ্ট আছিলে, লক্ষী কৰি হৈ গ'ল, এতিয়া আকৌ ছেকেণ্ড পাৰ্টৰ কাৰণে সাজু হৈ আছে। কেনেকুৱা লাগিলে কৰি, ভাল লাগিলে? বাকী আৰু কাইলৈও আছেনে অকল আজি? কাইলৈও আছে, এইটো কাইলৈও আছে, কাইলৈ মোৰ নিজৰো আছে, কাইলৈ সকলোকে আকৌ লগ পাম। তেতিয়াহ'লে ভিডিঅ'টো চাব, শ্বেয়াৰ কৰিবা, আৰু বাকী মানে ধন্যবাদ থাকিলে। এয়া আমাৰ ধৰিত্ৰী হয়, তেখেতৰ পাৰ্ট প্ৰথমটো হৈ গ'ল ন, আৰু এতিয়া কিবা আছে? এতিয়া নৈতকী পাৰ্টত কৰিব, কিবা থাকিলে যাতে ভাল হয়। আৰু বাকী প্ৰথমটো চাবলৈ নাপালোঁ, নালাগিয়ে হ'ল,
বাকি একো নাই ভিডিওত চাম বাৰু আৰু তোমাৰ কি আছিলে অভাৱ ওলালানে বাবা ওলাই গ'ল ওলাই গ'ল কি তাত দেখুৱাইছিলোঁ ষ্টেজত কিন্তু মানে ভালকৈ নাহিলে আন্ধাৰ আছিলে এতিয়া ভালকৈ চাই লওঁ মোক কিবাৰে কৈ দিয়া মই ইয়াত যোনে শিকাইছে মই গা দিগন্ত হয় মোৰ লগৰে আছিলে কি কৈ দিয়া মই ধৰিব পৰা নাই খালি কোন দেই কোৱা নামটো কৈ দিব ধৰুমণি বৰা ধৰুমণি বৰা তেখেতে দেখিছেই চাগে সেইকাৰণে বেলেগকৈ ক'বলৈ নাই কোন কৈ নৱজিৎ সম্পূৰ্ণৰূপে লাগি আছে ৰাসৰ প্ৰথমৰ পৰা এতিয়ালৈকে বাকী ভালেই হৈছে আৰু বাকী আগলৈ আৰু এদিন আছে আপোনালোকৰ আগলৈ ৰাসৰ শুভেচ্ছা থাকিল সকলোকে মাতিছে বাৰু কাইলৈ দিনটো চাব আজি যোনে ভিডিঅ'টো চাব বাকী বাকী চাওঁ ভিডিঅ' আৰু কি বাকী আগত কি দেখুৱাব পাৰোঁ এতিয়া ফটো মাৰি লওঁ ফটো সকলোৱে চিনি পায় এতিয়া আপোনাৰ ঘৰতে কি আছিলে কৈ দিয়ক মই আজি কালনিতে লৈছোঁ ৰাইজৰ লগত ৰাস বুলি এপাক বহুদিন বিৰতিৰ পাছত বহুদিন এইবিলাক অনুষ্ঠান হোৱা নাছিলে ভাল লাগিছে ইমান দুবছৰ মূৰত এনেকৈ হৈছে ন ইমান ভাল লাগিছে মানে মুণ্ডাৰ পৰিৱেশ একেবাৰে সুন্দৰ এটা ভক্তিৰ মানে এটা পৰিৱেশ গাঁৱৰ ৰাইজসকলে খুব ধুনীয়াকৈ সকলোকে অনুষ্ঠিত কৰিছে ভাল লাগিছে কৰি ভাল লাগিছে মানুহজনটো ধুনীয়াই লগতে আমাৰ পলাক দা মানে এনেকৈ কিতাপত এতিয়া ধৰিব পৰা নাই ৰিয়েল লাইফৰ ফটো দি দিম বাৰু যদি পাৰোঁ বাকী তেখেতৰ ভাওটো কি আছে মোৰ অকুৰ অকুৰ আছে কিবা ক'ব আজি ৰাসৰ বিষয়ে কি কৰিম যোৱা বছৰ কৰিব নোৱাৰিলোঁ এইবছৰ কৰিছোঁ মানে বহুত এটা ভাল সকলোকে আশীৰ্বাদ বিচাৰিছোঁ এনেই যাতে কৰি যাব পাৰোঁ শুভকামনা থাকিলে আপোনালোক মেচিনৰ কাৰণে বাকী ভালকৈ হ'ব পৰা নাই আগতো কৰা নাই এতিয়ালৈকে এটা চিন নেক্সট চিন বাকী সকলোৱে চাব ভিডিঅ'টো তেখেতৰ ভাওঁ যদি মই পাৰোঁ দেখোন ষ্টেজত বাকী আগলৈ যাওঁ লগ পাম আকৌ এতিয়া বৰ্তমান ৰেডি হৈ আছে সকলো কেনেকৈ কি কৰিব লাগে ৰাখ চ' এটা মানে চিন যোৱাৰ পিছত আন এটা চিন কৰিবলৈ কিমান ল'লে কৰিব লাগে কিমান মানে কম সময়ৰ ভিতৰত কিমান কি কি ঠিক কৰিব লাগে চব চিন কৰাকেইটাতকৈও ইয়াত লাগি থকাখিনি বেছি কষ্ট হয় কাৰণ এটা চিনৰ পিছত এটা চিন কৰিবলৈ কিমান কম সময়ৰ ভিতৰত কিমান কি কি কৰিব লাগে কিয়কৰ পৰা ইয়ালৈ আহিছে আগতে ভাও কৰিবৰ কাৰণে বহুত শুভেচ্ছা থাকিলে আপোনালোকে বাকী কিবা ক'ব আয়োজন বৰ সুন্দৰ সকলোৱে সুন্দৰভাৱে কৰিছে ভাল লাগিছে কৰি আৰু অনুষ্ঠানটো আগলৈ ৰাস শ্ৰীকৃষ্ণ ৰাস উৎসৱ আগুৱাই লৈছোঁ আৰু বহুত দিনৰ মূৰত আজি আমি পাইছোঁ ভাল লাগিছে কেনেকৈ কিমান কি কি কৰিব লাগে চবে ইয়াৰ
ঘর মূর্খ মন্থ দৈত্যকিনী বিবাহ পাতিত মহা সমারোহে আপন পাহরা হইছ মূর্খ কণ্ঠ এই দৈত্যকিনী গর্ভদার অষ্টম সন্তানে করিবতো কবলে না কবে সংহার করিবতো কবলে না কবে সংহার করিবতো কবলে না কবে তারে আদি অপূর্ব ঘোষণা তারে আদি অপূর্ব ঘোষণা তারে আদি অপূর্ব ঘোষণা মনত পেলা মূর্খ কংস হৈ দুৰ্যতিৰ অভিশাপ দুৰ্যতিৰ অভিশাপ আনন্দ তপন পাবনা হয়ে পাহরে
নালাগে করিব আর বিলম্বই খত
সাগরে অসাগরে পরিবারে প্রতিজ্ঞা পালিব অসাগরে পরিবারে বিপর্জিব সন্তানর জমি পাড়া রায়ণর অলভপত্রে তোমার মুখলে চাই দেব
এখানে নাম হচ্ছে অঞ্জন, আমার খুবই দোস্ত, একেলগে এখানে সম্ভাবে আছে। তেখেতৰ আৰু চাৰি পাঁচজন মানুহ আছে। আগে কি ক'ব, কেনেকুৱা লাগিছে? ভাল লাগিছে, যুৱ সংঘত তেখেতে ওলাই আহিছে। আৰু বহুত ধুনীয়া হৈছে আপুনি, সকলোৱে আশীৰ্বাদ কৰিব আগলৈও যাতে ডেটটো ভালকৈ কৰি যাব পাৰে। মোৰ শচীন শইকীয়া বুলি আছে, এছ এ নহয় এছ অ' বুলি আছে। থেংক ইউ। বাকী বাৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে মই আপলোড কৰিম, চবে চাব, লাইক কৰিব, কমেণ্ট কৰিব। যদি ভাল লাগে তেতিয়া বাৰত সাহস পাৰিব আৰু ভিডিঅ' দি যাবলৈ। এতিয়া ঘৰলৈ যাব লৈছোঁ, বাৰটা বাজি গ'ল ন, বাৰটা বাজি গ'ল, কাইলৈ ভাও আছে যে, টোপনি গতি নকৰোঁ বুলি ভাবি সোনকালে ওলাই দিছোঁ আৰু। নিহাৰ তুমি থাকিবা নাযাবা? থাকিবা, নিহাৰ চাব, নিহাৰ ভিডিঅ' কৰিব, নিহাৰ পৰা লৈ ল'ম মই বাকীখিনি, আৰু বাকী কাইলৈ সকলোকে মাতিছোঁ চাব লাগিব। তুমি কৈ দিয়া আমি লাষ্ট এবাৰ ৰাউণ্ড দেখুৱাব, তেতিয়াহ'লে বাই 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 বাই। পোহৰটো থাকোঁতেই কৈ লৈছোঁ আৰু, ভিডিঅ'টো সমাপ্তি কৰিলোঁ ইমানতে।
আকৌ কাইলৈ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ বাই বাই, গুড নাইট। আৰু যদি ভিডিঅ'টো মোৰ ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো।